খৰা চলি আছে যেহেতুকে 14 নৱেম্বৰলৈ আৰু কেইটামান দিন আছে মাজৰ ৰাখৰো বন্ধ আছে সে অনুষ্ঠানিকভাৱে হলো আমি খৰাৰ জৰিয়তে যাতে শিশু দিৱসটো এটা আগৰ যে স্কুলখনৰ গুৰু গৰিমা আছে বা প্ৰতি বছৰে হৈ থকা শিশু দিৱসৰ যেটো অনুষ্ঠান অনুষ্ঠানটোক যাতে আমি ধাৰাবাহিকভাৱে আগবঢ়াই নিব পাৰোঁ তাক আগত ৰাখি আৰু তাৰ লগতে আজি ভূপেন হাজৰিকাদেৱৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আজি কাৰ্যসূচী আছিলে আমাৰ আমি মধ্যাহ্ন ভোজনৰ ঠিক আগ প্ৰাক মুহূৰ্তত আমি ভূপেন হাজৰিকাদেৱৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিলোঁ তাৰ লগে লগে ছাত্ৰ ছাত্ৰীৰ জৰিয়তে সংগীত আৰু ভূপেন হাজৰিকাদেৱৰ গীতত তিনিটামান নৃত্য প্ৰদৰ্শন কৰিলে ছাত্ৰ ছাত্ৰীয়ে তাৰ লগে লগে আমাৰ যিহেতু আগন্তুক 14 নৱেম্বৰ দিৱসটো আমি বিদ্যালয়ে ওলহ মালহেৰে উদযাপন কৰোঁ সেয়ে আমি বিভিন্ন ৰুমত বা বিভিন্ন ঠাইত আমাৰ ছাত্ৰ ছাত্ৰীসকলে অনুশীলন কৰি থকা আমি দেখিবলৈ পাইছোঁ আৰু আশা ৰাখিছোঁ অনাগত সময়ত আমি বিদ্যালয়ৰ মানে গৌৰৱ বৰ্তমানৰ যিটো মানদণ্ড আমি বিগত সময়ত যি আমাৰ গুণোৎসৱ হৈছিলে সেই গুণোৎসৱত আমাৰ বিদ্যালয়ে এ প্লাছ পাবলৈ সক্ষম হৈছিলে আমি আশা ৰাখিছোঁ অনাগত সময়তো আমি সেই মান অটুট ৰাখিব পাৰিম আৰু বিদ্যালয়খনৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিম।